Hello viewers, আজি মই এটা নতুন রেসিপি লৈছো হেইটো হইছে কাপকেক কাপকেক মই আজি আমেডি বনাম আমেডিনো কেনেকে বনাইছো একদম সহজ ভাবে বনাইছো তাকে আপোনালোকৰ লগত শেয়ার কৰি মিলি ভাবিছো যদি আপোনালোকৰ ৰেসিপিটো ভাল লাগে এটা লাইক কৰি দিব আৰু যদি বেছি ভাল লাগে মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব লগতে শেয়ার কৰি দিব আহকচোন কেনেকে বনাইছো সাকচোন কাপকেক কেটা কি ধুনিয়া হৈছে দেখিছেনে কালারটো খুব ধুনিয়া হৈছে আৰু খাওতেও মানে খুব টেস্টি চাওকচোন ভিতৰখন কেনেকুৱা স্পঞ্জি হৈছে আৰু খুব ধুনীয়া হৈছে একদম কিনা কেকৰ নিচিনা হৈছে এতিয়া ইয়াৰ কাৰণে মই আম লৈছোঁ আমটো চাওক ডাঙৰ এটা আম লৈছোঁ কিন্তু আপোনালোকে যদি সৰু সৰু আম থাকে দুটা আম ল'ব ভালকৈ এৰাই ভালকৈ ধুই লৈছোঁ ধুই লৈ কাটি লৈ মই এইটো সৰু সৰুকৈ কাটি লৈছোঁ কাটি লৈ মই জুখি লৈছোঁ জুখিবই লাগিব জুখি ল'লে মেজাৰমেণ্টটো ঠিক হয় এতিয়া চাওক আমটো মই সৰু সৰুকৈ কাটি মিক্সাৰ জাৰত দি লৈছোঁ হাফ কাপ মই চেনি দিছোঁ ভালকৈ মিক্সিত মাৰি লৈছোঁ এতিয়া মই জুইত দিছোঁ জুইত দি মই ইয়াতে যিটো পানীৰ এটা ভাপ থাকে সেই পানীখিনি মই হুঁহাই লৈছোঁ ভালকৈ কম জুই দি মই ভালকৈ পানীখিনি হুঁহাই লৈ চাওক এতিয়া মই এইটো নমাই লৈছোঁ হৈ গৈছে মোৰ এতিয়া মই এইখিনি এটা ছাইডত থৈ দিম বাউল এটাত লৈ একদম ঠাণ্ডা হ'ব দিম ঠাণ্ডা হোৱাৰ পাছতহে মই এইটো কেকত ইউজ কৰিম গৰমে গৰমে ইউজ নকৰোঁ এতিয়া মই বেলেগ এটা বাউলত মই চালনী এখন দিছোঁ তাতে এক কাপ মই ময়দা লৈছোঁ এক কাপ ময়দা লৈ চাওক 1/4 কাপ মই মিল্ক পাউডাৰ লৈছোঁ মানে গাখীৰৰ পাউডাৰ কিনিব পোৱাই যায় 1 চামুচ বেকিং পাউডাৰ 1/4 টিস্পুন বেকিং চ'ডা দি মই ভালকৈ চালি লৈছোঁ এতিয়া আম যে মই থৈ দিছিলোঁ সেই আমখিনিত মোৰ ঠাণ্ডা হৈ গৈছে মই তাতে 1/2 কাপ তেল দিছোঁ আৰু 1/2 কাপ গাখীৰ দিছোঁ গাখীৰ দি ভালকৈ মই লৰাই লৈছোঁ মিক্স কৰি লৈছোঁ ধুনীয়াকৈ এতিয়া মই ইয়াতে চেণ্ট দিম এচেণ্ট দিম মই ভেনিলা দিছোঁ মেংগ' ফ্লেভাৰ আছে মেংগ' ফ্লেভাৰ দিব পাৰে এতিয়া যে মই চালি লৈছোঁ ময়দাখিনি সেইখিনি দি ভালকৈ লৰাইছোঁ এতিয়া ভালকৈ এটা ছাইড কৰি চাওক এটা ছাইডেদিয়ে মই ধুনীয়াকৈ লৰাই লৈছোঁ চাওক এইটো থিকনেছ হ'ব লাগিব নহ'লে কিন্তু বেছি ইয়াতকৈ বেছি আম দিলেও বহি যাব কম আম দিলেও আমৰ টেষ্টটো নাহিব গতিকে এনে এইখিনি আমে দিব লাগিব গতিকে চাওক এতিয়া কাপ মই কফি কাপ লৈছোঁ কফি কাপ লৈ তাতে মই ঠিক 1/2 অলপমান বেছি দিম 1/2 অলপমান বেছি বেছি দি মই ভালকৈ থেপথেপাই ল'ম চাওক ভালকৈ যাতে বহি যায় অলপমান লৰাই দিব নহ'লে মাজত ফাক ফাক হৈ থাকিব তেতিয়া উঠাওঁতে ভাঙি যাব পাৰে সেইকাৰণে অলপ থেপথেপাই দিব চাওক এনেকৈ মই গুটিখিনিতে দি ল'লোঁ গুটিবিলাক মই এনেকৈ অলপমান লৰাই দিছোঁ যাতে ভিতৰত কোনো ফাক হৈ নাথাকে ফাক হৈ থাকিলে কিন্তু ওলোৱাৰ সময়ত কিন্তু ভাঙি যাব সেইকাৰণে এনেকৈ থেপথেপাই দিব লাগে এতিয়া মই চাওক চকো চিপ্ছ দিম মানে চকলেটৰ চিপ্ছ দিম ঘৰতো বনাই ল'ব পাৰে আপোনালোকে যদি এইটো নাথাকে তেতিয়া আপোনালোকে হেৰি দিব পাৰে এই টুটি ফুটি দিব পাৰে টুটি ফুটিও দিলে ভাল লাগিব মোৰ চকো চিপ্ছ আছিল তাকেই দি দিছোঁ এতিয়া মই অ'ভেনটো গৰম দিছোঁ 180 ডিগ্ৰীত গৰম দি মই এইখিনি 5 মিনিটমান পূৰা ফুল স্পীডত গৰম দি মই দি দিছোঁ চাওক দিয়াৰ পাছত মোৰ এইখিনি 20 মিনিট আপুনি ৰাখিব 20 মিনিট ৰখাৰ পিছত অকণমান চুৰি এখন দি চাই ল'ব যদি চুৰিখনত লাগি নাহে চাওক লাগি অহা নাই মোৰ তেতিয়াহ'লে আপোনালোকে ভাবিব লাগিব যে হৈ গৈছে 20 মিনিট পাছতহে চাব আগত কিন্তু নাচাব 20 মিনিট পাছত চাব চাওক কি ধুনীয়া হৈছে দেখিছেনে আপোনালোকে ঘৰত এইটো বনাই খাবচোন কেনেকুৱা টেষ্টি কেনেকুৱা ডিলিচিয়াছ আপোনালোকে খালেহে বনাই খালেহে গম পাব মোৰ যদি ভিডিঅ'টো যদি ভাল লাগিছে এটা লাইক কৰি দিব বেছি যদি ভাল লাগিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব থেংক ইউ